এনবি নিউজে আয়োজন কৰা ৰুটছ এণ্ড ৰেম শীৰ্ষক উত্তৰ পূৰ্ব পৰম্পৰাগত সাজপাৰ প্ৰতিযোগিতালৈ ৰাজ্যৰ যুৱ প্ৰজন্মই ব্যাপক সঁহাৰি আগবঢ়াইছে। মূল প্ৰতিযোগিতাৰ পূৰ্বে ৰাজ্যৰ পাঁচোটাকৈ স্থানত অনুষ্ঠিত হ'ব অডিশ্যন। এই অডিশ্যনৰ বাবে ইতিমধ্যে প্ৰস্তুতি চলাইছে ফেশ্বন আৰু ডিজাইনিঙৰ প্ৰতি আগ্ৰহী যুৱক যুৱতীসকলে। তেওঁলোকৰ মাজত দেখা গৈছে ব্যাপক উৎসাহ। এনবি নিউজৰ মহা আয়োজন ৰুটছ এণ্ড ৰেম্প উত্তৰ পূবৰ পৰম্পৰাগত সাজপাৰৰ বৃহৎ প্ৰতিযোগিতা। প্ৰতিযোগিতাক লৈ উৎসাহী ৰাজ্যৰ যুৱ প্ৰজন্ম, এনে এখন মঞ্চ দিয়াৰ বাবে এনবি নিউজক ধন্যবাদ। ৰুটছ এণ্ড ৰেম্প শীৰ্ষক এই প্ৰতিযোগিতাৰ আয়োজন কৰাৰ উদ্দেশ্য হৈছে উত্তৰ পূৰ্বাঞ্চলৰ পৰম্পৰাগত সাজ পোছাকসমূহৰ প্ৰচাৰ আৰু বাণিজ্যিক চাহিদা বৃদ্ধি কৰাৰ লক্ষ্য। মুঠ চাৰিটা শাখাত অনুষ্ঠিত হ'ব এই প্ৰতিযোগিতা। মিষ্টাৰ, মিছ, মিছেছ আৰু ডিজাইনাৰ শাখাত অনুষ্ঠিত হ'ব প্ৰতিযোগিতা। ৰাজ্যৰ পাঁচটাকৈ স্থানত অনুষ্ঠিত হ'ব অডিশ্যন। 25 অক্টোবৰত তেজপুৰৰ KRC পেলেচত অনুষ্ঠিত হ'ব অডিশ্যন। উশানগৰী হিচাপে খ্যাত তেজপুৰৰ ঐতিহাসিক দৰং কলেজ আৰু তেজপুৰ কলেজৰ ছাত্ৰ ছাত্ৰীসকল অতি আনন্দিত আৰু সুখী। এনবি নিউজৰ পদক্ষেপক ধন্যবাদ জনাই ক'লে, আমি অংশগ্ৰহণ কৰিম। প্ৰথমে ধন্যবাদ জ্ঞাপন কৰিছোঁ এনবি নিউজলৈ ইমানটা সুন্দৰ পদক্ষেপ লোৱাৰ বাবে। আৰু নতুন প্ৰজন্মৰ বাবে এনেকুৱা এটা পদক্ষেপ লোৱাটো খুবেই ভাল কথা। আৰু এগৰাকী দৰঙৰ ছাত্ৰী হিচাপে মই চেষ্টা কৰিম ইয়াত পাৰ্টিচিপেট কৰিবলৈ। সকলোতকৈ গুৰুত্বপূৰ্ণ কথা হৈছে যে জাতীয় সাজপাৰ প্ৰতিযোগিতাটো সকলোৱে আহক, অংশগ্ৰহণ কৰক। আৰু তেজপুৰতে যিহেতুকে এই কাৰ্যসূচীটো হৈছে আৰু দৰং মহাবিদ্যালয়ৰ এগৰাকী ছাত্ৰী হিচাপে মই গৌৰৱ অনুভৱ কৰিছোঁ। এনেকুৱা আৰু আগলৈও হৈ থাকক, এবাৰ বুলিয়ে নহয় যে আগলৈও এনেকৈ এমবি নিউজে পাতক, অকল এমবি নিউজ বুলি নহয় সবেই যেনেকৈ অংশগ্রহণ কৰক। আমি আধুনিক হলেও আমাৰ আমি কেতিয়াও পাহৰি যাব নালাগিব। প্ৰতিযোগিতা হোৱাৰ কাৰণে ভাল, যি নতুন নতুন প্ৰতিভা সোমাই থাকে ল'ৰা ছোৱালীবোৰৰ মাজত সেইবোৰ ওলাই আহিব। 29 অক্টোবৰত বঙাইগাঁৱৰ হোটেল জাহ্নৱী ৰিজেন্সি আৰু 30 অক্টোবৰত গুৱাহাটীৰ চেণ্ট্ৰেল মলত অনুষ্ঠিত হ'ব অডিশ্যন। 26 অক্টোবৰত যোৰহাটৰ হোটেল জিৰণিত হ'ব অডিশ্যন। যোৰহাটৰ যুৱ প্ৰজন্মই ক'লে এয়া অতি সুন্দৰ পদক্ষেপ। হয়, খুবেই ভাল লাগিছে শুনি পেলাই যে আমাৰ ডিষ্ট্ৰিক্টতে এইটো অনুষ্ঠান আয়োজন কৰা হৈছে। প্ৰথমতে মই ৰুটছ এণ্ড ৰেম্পছক থেংক ইউ জনাইছোঁ যে আমাৰ ডিষ্ট্ৰিক্টখন ছিলেক্ট কৰিছে, আৰু লগতে বাকী কণ্টেষ্টেণ্টখিনিকো মই এপ্ৰিচিয়েট কৰিছোঁ আৰু তেওঁলোকক শুভেচ্ছা জনাইছোঁ। ছোৱালীবোৰে খুব আজিকালি এইবোৰ লগত জড়িত হৈ থাকে আৰু খুব ভালো পায়। ইয়াত বহুত দিশত আগবাঢ়িও গৈছে ছোৱালীবোৰে ডাঙৰ হৈ কিনে, মিছ ইণ্ডিয়া বা ইমান ডাঙৰ ডাঙৰ প্লেটফৰ্মত নিজক মানে উপস্থাপন কৰিব পাৰিছে। ইয়াৰ পৰাই বহুতে অনুপ্ৰেৰণা পায়, সৰু সৰু ল'ৰা ছোৱালী হওক বা টিনেজৰ গাৰ্লছবোৰ হওক, সকলোৱে আগবাঢ়ি আহিছে। সকলোৱে বিচাৰে যে আমিও টিভিত ওলাওঁ। আচলতে এনবি নিউজো এটা তেওঁলোকক স্থান দিছে যে তেওঁলোকেও যাতে কিবা এটা কৰিব পাৰে, কালচাৰটো শ্ব'কেছ কৰিব, এইটোৱে আমাৰ কালচাৰকো আগলৈ আগবঢ়াই নিব। আৰু চবেই এখন প্লেটফৰ্ম পোৱাটো এনেকেই, সৰু প্লেটফৰ্মৰ পৰাই চব ডাঙৰ প্লেটফৰ্মলৈ আগবাঢ়ি যাব। যোৰহাটৰ অডিশ্যনতে অংশগ্ৰহণ কৰিব গোলাঘাটৰ যুৱক যুৱতীসকলেও। গৰিমামণ্ডিত দেৱৰাজ ৰয় মহাবিদ্যালয় আৰু হেমপ্ৰভা বৰবৰা মহাবিদ্যালয়ৰ ছাত্ৰীসকল অতি উৎসাহী। তেওঁলোকে ক'লে, ৰুটছ এণ্ড ৰেম্পত অংশগ্ৰহণ কৰিবলৈ আমি প্ৰস্তুতি চলাই আছোঁ। খুবেই সুখী হৈছোঁ যে এনবি চেনেলে এনেকুৱা এটা ভাল প্লেটফৰ্ম আমাৰ কাৰণে আগবঢ়াই দিছে, য'ত আমি সকলোৱে যোগদান কৰিবলৈ পাই আমি অত্যন্ত সুখী হৈছোঁ। চ' আমি ইয়াৰ কাৰণে প্ৰিপেৰেশ্যন কৰিছোঁ যিহেতু আপোনালোক আমি ইমানখিনি ছোৱালী। মই ভাবিছোঁ মই নিজৰ আমাৰ অসমীয়া কালচাৰ যোনটো হয় মই সেইটো আগবঢ়াই নিবলৈ খুজিছোঁ, আৰু যাতে মই নহয় আৰু আমাৰ বহুতগাল লগৰ আছে যোনখিনিয়ে বেলেগ বেলেগ ট্ৰাইবেল ড্ৰেছখিনিও পিন্ধি যাব পাৰে। আৰু হয়, কৰিম, নিশ্চয় কৰিম। অহা 26 অক্টোবৰত এই অনুষ্ঠান আছে, তো আমি সকলো বহুত বেছি এক্সাইটেড। মোৰ ফ্ৰেণ্ডছ হওক, মোৰ ছিনিয়ৰছ হওক, সকলোৱে এক্সাইটেড যে আমাৰ নৰ্থ ইষ্টৰ যি 7 ছিষ্টাৰ্ছ আছে সেইসকলৰ সকলোৰে সাজপাৰখিনি আমি ইণ্ডিয়াত হওক বা ইণ্টাৰনেশ্যনেল হওক সেই সকলোতে আমি বাহিৰলৈ মানে নিজৰ সাজপাৰখিনি এক্সপ্ল'ৰ কৰি দিম। এনবি নিউজৰ দ্বাৰা উত্তৰ পূৰ্বাঞ্চলৰ যি সাজপাৰ প্ৰতিযোগিতা পাতিছে, আয়োজিত কৰা হৈছে ৰুটছ এণ্ড ৰেম্পছ 24, সেয়া পতাৰ বাবে আমি যথেষ্ট সুখী হৈছোঁ আৰু ছোৱালীবোৰক আমি আগ্ৰহী কৰি তুলিম। আৰু ভাল লাগিছে, যথেষ্ট ভাল লাগিছে। হয়, যাম বুলি ভাবিছোঁ, ভাল লাগিছে। আচলতে ময়ো সৰুৰে পৰাই মানে মডেলিং জগতৰ লগত অলপ জড়িত, ভাল লাগিছে কথাটো শুনি। অডিশ্যনত মই যাম।
সাতাইশ অক্টোবৰত ডিব্ৰুগড়ৰ হোটেল লিটিল পেলেচত অনুষ্ঠিত হ'ব অডিশ্যন। ইচ্ছুক প্ৰাৰ্থীসকলে এই প্ৰতিযোগিতাত অংশগ্ৰহণ কৰিবলৈ যোগাযোগ কৰক 8011590562 নম্বৰত। এইটো এটা খুব আদৰণীয় পদক্ষেপ। আচলতে আমাৰ নৰ্থ ইষ্টত যি জাতি জনজাতিসমূহ আছে, সৰু বৰ জাতি জনজাতি বুলিয়ে মই ক'ম, তেওঁলোকৰ বিভিন্ন সাজপাৰ আছে আৰু এই সাজপাৰসমূহ খুব ধুনীয়া, আৰু এই সাজপাৰসমূহক যাতে আমাৰ বিশ্ব দৰবাৰত তেওঁলোকে ৰিপ্ৰেজেণ্ট কৰিব পাৰে, চিনাকি কৰি দিব পাৰে, এন বি নিউজে এটা খুব আদৰণীয় পদক্ষেপ লৈছে। আৰু এইটো এটা খুব গ্ৰেণ্ড ইভেণ্ট, মেগা ৰিয়েলিটি শ্ব', ইয়াত ময়ো অংশগ্ৰহণ কৰিম আৰু মই সকলোকে ইনভাইট কৰিছোঁ যাতে আপোনালোকে ইয়াত অংশগ্ৰহণ কৰক। মুঠৰ ওপৰত এন বি নিউজৰ এই মহা আয়োজনৰ ঘোষণাৰ পাছতেই আগ্ৰহী হৈ উঠিছে ৰাজ্যখনৰ যুৱ প্ৰজন্মৰ লগতে সকলো প্ৰজন্মৰ লোক। সকলোৱে বিচাৰিছে অসম তথা উত্তৰ পূৰ্বাঞ্চলৰ সাজপাৰৰ যি সৌন্দৰ্য আৰু গুণগত মানদণ্ড আৰু গৰিমা আছে, সেয়া এনে পদক্ষেপৰ জৰিয়তে দেশে বিদেশে বিয়পি পৰক আৰু মডেলিং তথা ডিজাইনিঙক কেৰিয়াৰ হিচাপে ল'ব বিচৰাসকলে আগবাঢ়ি যাওক। নিউজ ডেস্ক রিপোর্ট এনবি নিউজ। এনবি নিউজ সহজ সরল ভাষাত নবভারতর কথা।